10 জুলাই দেওবাৰে অসম টেবুল টেনিছ সন্থাই আয়োজন কৰে এক সম্বৰ্ধনা অনুষ্ঠান। গুৱাহাটীৰ নেহৰু ষ্টেডিয়ামৰ অসম অলিম্পিক সন্থাৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত হয় এই অনুষ্ঠান। অনুষ্ঠানত উপস্থিত থাকে অসম জলসিঞ্চন বিভাগৰ মন্ত্ৰী তথা অসম টেবুল টেনিছ সন্থাৰ সভাপতি পীযুষ হাজৰিকা, অসম গৌৰৱ টেনিছ খেলুৱৈ অৰ্জুন মনালিছা বৰুৱা মেহতা, আন্তঃৰাষ্ট্ৰীয় টেবুল টেনিছ খেলুৱৈ কমলেশ মেহতাৰ লগতে বহুকেইজন সন্মানীয় ব্যক্তি। এই অনুষ্ঠানৰ মুখ্য আকৰ্ষণ টেবুল টেনিছৰ ছাব জুনিয়ৰ পৰ্যায়ত ৰাষ্ট্ৰীয় চেম্পিয়ন হৈ অসমলৈ গৌৰৱ কঢ়িয়াই অনা প্ৰিয়ানুজ ভট্টাচাৰ্য। অসম টেবুল টেনিছ সন্থাই এই অনুষ্ঠানৰ জৰিয়তে প্ৰিয়ানুজক সম্বৰ্ধনা জনোৱাৰ লগতে সন্থাৰ তৰফৰ পৰা তেওঁলৈ 2 লাখ টকাৰ চেক আগবঢ়ায়। লগতে সন্থাই তেওঁৰ প্ৰশিক্ষকসকলকো সম্বৰ্ধনা জনায়। সভাত উপস্থিত থাকি অসম অলিম্পিক সন্থাৰ সম্পাদক লক্ষ্য কোঁৱৰে প্ৰিয়ানুজক 25,000 টকাৰ আৰ্থিক সাহায্য প্ৰদান কৰে। প্ৰিয়ানুজক অভিনন্দন জনাই অসম টেবুল টেনিছ সন্থাৰ সভাপতি পীযুষ হাজৰিকাই কয় এনেদৰে। লেভেলত নেশ্যনেল চেম্পিয়ন হৈছে প্ৰিয়ানুজ ভট্টাচাৰ্য ডাঙৰীয়া। তেখেতে টেবুল টেনিছত নেশ্যনেল চেম্পিয়ন হৈছে ছাব জুনিয়ৰ লেভেলত। আমি অত্যন্ত সুখী হৈছোঁ আৰু অসম টেবুল টেনিছ সন্থাই তেখেতৰ এই পাৰদৰ্শিতাত উৎফুল্লৰ পৰা 2 লাখ টকা তেখেতলৈকে আগবঢ়াইছোঁ। আমাৰ যি দুগৰাকী মেনেজাৰ আৰু কোচ আছিলে তেখেতক আমাৰ দলটোৰ লগত গৈছিলে, তেখেতলোককো সম্বৰ্ধনা জনাইছোঁ। আৰু আজিৰ পৰা আমি কলিকতাৰ পৰা এগৰাকী কোচ আনিছোঁ। টেবুল টেনিছ সন্থাৰ এনেধৰণৰ পদক্ষেপৰ জৰিয়তে অসমত আৰু বহু প্ৰতিভাৱান খেলুৱৈ আগবাঢ়ি যাব বুলি ক্ৰীড়া অনুৰাগী আশাবাদী। ভিডিঅ' জাৰ্ণেলিষ্ট ফাৰ্কৰ পৰা সহযোগত উদয় বৰগোহাঁইৰ প্ৰতিবেদন, অলিম্পিয়া স্পৰ্টছ।